প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আজি নগাঁও ডিষ্ট্ৰিকত প্ৰি ফাইনেল এচেছমেণ্ট একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱান হৈ গৈছে আজি ইংৰাজী প্ৰশ্ন কাকত আছিলে গতিকে এই প্ৰশ্নকাকতখন মোৰ হাতত আহি পৰিছে গতিকে এই প্ৰশ্নকাকতখন চমুকৈ আলোচনা কৰিব বিচাৰিছোঁ বিশেষকৈ গ্ৰামাৰখিনি ইয়াতে আমি যদি চাওঁ তেনে প্ৰথমতে শব্দ অৰ্থ তাৰপিছত ট্ৰু ফলচ বুলি দিয়া আছে আৰু চুজ দ্য কাৰেক্ট এন্সাৰ বুলি প্ৰশ্ন দিয়া আছে আৰু তাৰপিছত যিখিনি আছে গোটেইখিনি পাঠভিত্তিক প্ৰশ্নই আমি ইতিমধ্যে ভিডিঅ'সমূহত আলোচনা কৰি থৈছোঁ গতিকে কোনো বিশেষ প্ৰশ্ন নাই যিসমূহ পৰীক্ষা এটা আহিছিল সেইসমূহ ৰিপিট কৰিছে বা পাঠভিত্তিক প্ৰশ্ন বা যিখিনি কমন প্ৰশ্ন প্ৰশ্নসমূহ দিছে সেইসমূহ দিয়া হৈছে তাৰপিছত যদি আমি ৰাইমিং ৱৰ্ডলৈ যাওঁ তেতিয়াহ'লে জি বা প্ৰশ্ন থাকে তাত দুটা ৱৰ্ড দিয়া থাকে কিন্তু সেই দুটা দুটা ৱৰ্ডটো দিয়া নাই সেই দুটা ৱৰ্ডৰ ড্ৰাইমিং ৱৰ্ডছখিনি আমি বাকচৰৰ পৰা উলিয়াব লাগে কিন্তু ইয়াত হয়তো স্কুলৰ পৰাই দিয়া দিছে দি দিছে ফাইট আৰু টল বুলি ইয়াত দুটা শব্দ দিব লাগিছিল দিয়া হোৱা নাই তাৰপিছত শব্দ অৰ্থ এই গোটেইখিনি একচুৱেলি চাবলৈ গ'লে আমি গোটেইখিনিয়ে আমি ভিডিঅ'সমূহত আমি পামেই যিসকলে পঢ়িছে সেইটো নিশ্চয় পাইছে মাত্ৰ ইয়াত ওঠৰ নং প্ৰশ্ন দিয়া হৈছে হাউ ডু দ্য এনিমেলছ একচেপ্ট দিয়াৰ কণ্ডিশ্যন কেনেকেই নিজৰ অৱস্থা গ্ৰহণ কৰে জীৱ জন্তুবিলাকে বুলি কৈছে গতিকে আমি এনচাৰটো এনেধৰণে লিখি পাৰোঁ যে দ্য এনিমেলছ নেভাৰ থিংক এবাউট দিয়াৰ কণ্ডিশ্যন দে একচেপ্ট দেম উইদাউট কুৱেশ্যনিং অৰ উইদাউট কমপ্লেইনিং এনেকৈ আমি এন্সাৰটো লিখিব পাৰোঁ তাৰপাছত বাকী যিটো ছাপ্লিমেণ্টেৰী ৰিডাৰ আছে সেই প্ৰশ্নসমূহ পাঠৰ পৰাই দিয়া হৈছে আমি মাত্ৰ ইয়াত গ্ৰামাৰ ছেকশ্যনটো আলোচনা কৰিব বিচাৰিছোঁ প্ৰথম যিটো দিয়া আছে ডিটাৰ্মিনাছ ডেছ আণ্ডাৰ গ্ৰেজুৱেট কেনট এপ্লাই ফৰ দ্য প'ষ্ট এজন অস্নাতকে পোষ্ট আবেদন কৰিব নোৱাৰে বুলি দিয়া আছে গতিকে এজন বুলি ক'লে আমি ইয়াত এন আণ্ডাৰ গ্ৰেজুৱেট লিখিম নাইবা দ্য আণ্ডাৰ আণ্ডাৰ গ্ৰেজুৱেট বুলি লিখিলে সকলো আণ্ডাৰ গ্ৰেজুৱেটক বুজাব গতিকে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে গতিকে এন আৰু ডি যিকোনো এটা শুদ্ধ হ'ব এই বিজি পাৰ্চন হেজ ডেছ টাইম টু স্পেয়াৰ খৰচ কৰিবলৈ এজন ব্যস্ত মানুহৰ ডেছ সময় প্ৰায় সময় নাথাকে হ'ব গতিকে লিটিল টাইম ইজ ডিয়াৰ এনি কফি লেফ্ট ইন দ্য পট হ'ব এনি হ'ব ইয়াত কুৱেশ্যন চাইন এটা ইণ্টাৰগডিয়ে বা কিয় আছে গতিকে ইজ দিয়াৰ এনি কফি হ'ব আমাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ফিউৱাৰ্চ এ মেন অফ ফিউৱাৰ্চ এইটো এটা ফ্ৰেছ হয় তাৰপিছত আমি যদি প্ৰিপেৰেশ্যনত যাওঁ তেতিয়াহ'লে প্ৰথমটো হোৱাট ইজ দ্য টাইম ডেছ ইয়াৰ ৱাছ হ'লে হোৱাট ইজ দ্য টাইম বাই ইয়ৰ ৱাছ হ'ব তোমাৰ ঘৰত কিমান বাজিছে হি ইজ চিনিয়ৰ টু হিজ ৱাইফ বাই থ্ৰী ইয়াৰ্ছ হ'ব এইটো হি ইজ চিনিয়ৰ টু হিজ ৱাইফ বাই থ্ৰী ইয়াৰ তিনি বছৰে ডাঙৰ তেওঁৰ ঘণীয়েকতকৈ তেওঁ বুলি ক'ব বিচৰা হৈছে তাৰপিছত দ্য অল্ড মেন লিপছ ডেছ হেণ্ড টু মাউথ বুঢ়া মানুহজনে যেন তেন জীয়াই থাকে কষ্টমষ্ট কৰি জীয়াই থাকে বুজাইছে গতিকে লিপছ ফ্ৰম হেণ্ড টু মাউথ হ'ব তাৰপিছত এই গেডি মেন অলৱেজ হেংকাৰ চাফটাৰ মানি হ'ব তাৰপিছতো যদি যাওঁ তেতিয়াহ'লে দে লিভ ইন ডেললি ফৰ টেন ইয়াৰ্ছ এইটো ভাল কাৰেকশ্যন কৰিবলৈ দিয়া আছে দে হেভ বিন লিভিং হ'ব দ্য বেল ৰিং বিফ'ৰ আই ৰিচ স্কুল আছে গতিকে এইটো হ'ব দ্য বেল হেড ৰাং হ'ব বিফৰৰ পিছত চিম্পুল পাষ্টেন দিয়া আছে আগতো পাছ পাৰফেক্ট হ'লে দ্য বেল হেড ৰাং আৰু ইফি কাম আই চেল গ' টু প্লে হ'লে ইফ হি কামছ হ'ব নেৰেশ্যনত দিয়া আছে মাদাৰ চেইটু মি আৰ ইউ স্পিকিং দ্য ট্ৰুথ এইটো নেৰেশ্যন হ'লে এনচাৰটো হ'ব মাদাৰ আক্স মি ইফ আই ৱাজ স্পিকিং দ্য ট্ৰুথ এনেকৈ আনচাৰ হ'ব আৰু তাৰপিছতো হি প্ৰপ'জ টু মি ডেট উই শ্বুড চিট ইন দ্য পাৰ্ক প্ৰপ'জড লগাই আৰু পিছ পিছৰ ৰিপৰ্টেড স্পীডটো যদি শ্বুট লগাই দিছে তেনে এইটো লে লেট থকা বাকী হয় গতিকে সি চাইড তুমি কমা উৰ্ধ কমা আৰম্ভ লেট আছিট ইন দ্য পাৰ কেনেকুৱা এনাৰ হ'ব আৰু ভই সিছে এ ডক্টৰ ইজ একজামিং দ্যা পেচেণ্ট এইটো প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চাৰ এক্টিভ ভইচ দিয়া আছে দা পেচেন্স আৰ বিং একজামাইণ্ড বাই এ ডক্তৰ হ'ব আৰু তাৰপিছতো এক্সিডেণ্টছ আৰ কজ বাই কেয়াৰলেছনেছ চিম্পুল প্ৰেজেণ্ট এন্সাৰ পেচিভ ভইচ দিয়া আছে এইটো গতিকে কেয়াৰলেছনেছ কজেছ এক্সিডেণ্টছ চিয়াৰ এনচাৰটো হ'ব তাৰপিছত কম্বাইন কৰিব দিয়া আছে দা বয় ইজ নট ব্ৰেভ দ্য বয় ইজ নট ইণ্টেলিজেণ্ট দুইটা নহয় বুলি কৈছে নিদাৰ নৰ লগাম দ্যা বয় ইজ নিদাৰ ব্ৰেভ নট ইণ্টেলিজেণ্ট হ'ব তাৰপিছত হোৱে ডাজ হি লিভ তেওঁ ক'ত থাকে ডু ইউ নো ইট তুমি এইটো জানানি হ'লে দুটা প্ৰশ্নপতাক বাক্য দিয়া আছে ইয়াৰে মূল বাক্যটো প্ৰশ্ন পত্ৰ থাকিব কিন্তু যিটো অসমপূৰ্ণ বাক্য হিচাপে পিছলৈ যাব বা ছাবৰ্ডিনেট ক্ল' যাব সেইটো প্ৰশ্নপত্ৰাক থাকিব নোৱাৰে গতিকে মূল প্ৰশ্নটো ডু ইউ ন' ডু ইউ ন' হেৰি লিপছ ইয়াৰ এনচাৰটো হ'ব তেওঁ অল্টাৰনেটিভ দিয়া আছে ন' বডি লাইক্স ইয়ৰ ডেছ বিহেভিয়াৰ তোমাৰ কেঁচুৱালী আচৰণ কোনেও ভাল নাপায় ভাল নাপায় ভাল নোপোৱা অৰ্থাৎ চাইল্ড ডিছ লিখিম আমি আৰু হিজ ফাদাৰ ৱাজ এন ডেছ ফিজিচিয়ান তেওঁৰ দেউতাক এজন ডেছ চিকিৎসক হ'লে ইয়াত এমিনেণ্ট ইমিনেণ্ট দিয়া আছে এমিনেণ্ট মানে প্ৰখ্যাত বিখ্যাত জনাজাত আৰু ইমিনেণ্ট বুলি ক'লে আসন্ন গতিকে নিশ্চয় প্ৰখ্যাত চিকিৎসক হ'ব গতিকে এমিনেণ্ট এনাৰ টো হ'ব তাৰ বাকী ৰচনা কৰি দিছে ফাৰ এণ্ড ৱাইড মানে চাৰিওফালে ডেইলিন মানে বেপাৰ কৰা পুড বাই বুলি ক'লে সঞ্চয় কৰা আৰু ইন অৰ্ডাৰটো বুলি ক'লে উদ্দেশ্যে এনেকুৱা অৰ্থ হ'ব এইসমূহ আমি চেণ্টেন্স কাৰেকশ্যন চেণ্টেঞ্চ মেকিঙৰ যিখিনি পৰীক্ষা এটা আহিছিল গোটেইখিনি আমি আলোচনা কৰিছিলোঁ ইয়াতে ভিডিঅ' এটা দিয়াই আছে তাৰপিছতে দিয়া আছে কাৰেকশ্যন কৰিবলৈ এৰৰসমূহ কাৰেকশ্যন কৰিবলৈ দিছে প্ৰথমটো দিয়া আছে চি প্ৰিফাৰ্ছ মিল্ক দেন কাৰ্ড এতিয়া টু কাৰ্ড হ'ব প্ৰিফাৰ ছিনিয়ৰ জুনিয়ৰ চুপেৰিয়ৰ ইনফেৰিয়াৰ প্ৰিফাৰ আজিৰ পিছত টু বহে দেন ন বহে আই ড'নট ন' হু আৰ ইউ আই ড'ন নট ন' হু ইউ আৰ হ'ব হি ইজ ফিলিং ক'ল্ড হ'লে হি ফিলছ ক'ল্ড দ্য নিউজ আৰ ট্ৰু হ'লে দ্য নিউজ ইজ ট্ৰু হ'ব আৰু হি নিৰেটেড দ্য ষ্ট'ৰি শ্বৰ্টলি হ'লে ইন শ্বৰ্ট নাইবা ব্ৰিফলি বুলি লিখিম চমুকৈ অৰ্থ বুজাইছে তাৰপিছত ট্ৰেঞ্চলেশ্যন কৰিবলৈ দিয়া আছে বেলী পূবত উদয় হয় আৰু পশ্চিমত মাৰ যায় দ্য চান ৰাইজেছ ইন দ্য ইষ্ট এণ্ড চেটছ ইন দ্য ৱেষ্ট এনেকুৱা হ'ব তোমালোকে এতিয়া কি কৰি আছা হোৱাট আৰ ইউ ডুইং নাও আমি সদায় নদীৰ পাৰত ফুৰোঁ উই অলৱেজ ৱাক অন দ্য বেংক অফ দ্য ৰিভাৰ বা ৱাক অন দ্য ৰিভাৰ বেংক তুমি গাড়ী চলাব জানানে ডু ইউ নো হাউ টু ড্ৰাইভ এ কাৰ এনেকুৱা হ'ব আৰু শিক্ষকে কৈছিল ভ্ৰমণে জ্ঞান বৃদ্ধি কৰে দ্য টিচাৰ্চড ট্ৰেভেলিং ইনক্ৰিজেছ নলেজ এনেকুৱা হ'ব আৰু যোৱা মাহত মই তিতাবৰলৈ গৈছিলোঁ হ'লে আই ৱেণ্ট টু তিতাবৰ লাষ্ট মন্থ এনেকুৱা হ'ব তাৰপিছত যদি যাওঁ তেতিয়াহ'লে ইয়াত ৰচনা দিয়া আছে ফ্ৰেণ্ডশ্বিপ আৰু এ পাৰ্চনি এডমায়াৰ মোৰ্চ সহজে দিছে আৰু বাৰটা মূৰ্খৰ কাহিনীটো ষ্টৰি লিখিবলৈ দিয়া হৈছে তাৰপিছত ল'ড শ্বেডিঙৰ ওপৰত চিঠি আছে ফ্লাড ৰিলিফৰ এটা ৰিপৰ্ট ৰাইটিঙো লিখিব দিছে দুটা পিছত যিকোনো এটা কৰিব লাগে গোটেইখিনি আমি ভিডিঅ'সমূহত ইতিমধ্যে আগবঢ়াইছোঁ ইয়াৰ পিছত চিন আৰু আনচিন পেচেছ দিয়া আছে চিন পেছেজটো আমাৰ মেণ্ডেলা পাঠৰ পৰা দিয়া হৈছে প্ৰশ্নখিনি যদি চাওঁ তেতিয়াহ'লে হোৱেট ডিড দ্য ছেৰেমনী টেপ্লেট পাইছোঁ আমি হোৱাট ৱাজ দা ৰেইনব' গেদাৰিং অফ ডিফাৰেণ্ট কালাৰছ এণ্ড মেচনছ হু এ কম্পেনীৰ মেণ্ডেলা অন দ্য লাভল অটম ডে আৰু হু ৱাজ দ্যা ফাৰ্ষ্ট পাৰ্চন ইন ছেকেণ্ড ডেপুটি পেচন গোটেইখিনি এই পেছেজতে আমি পামেই গতিকে এইটো আছিলে নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি এচেছমেণ্ট পৰীক্ষাৰ আজিৰ পেপাৰখন গতিকে এয়া গ্ৰামাৰখিনি থলমূলকৈ আগবঢ়ালোঁ আজিও ৰেখা পৰিছোঁ ধন্যবাদ